নামৰ যেটো জাতি হেতু কি আসলে গম পায় হোৱাট ইজ পিপল এই পৃথিৱীত এটা আটাইতকৈ ইন্টেলিজেন্ট এটা আটাইতকৈ ইন্টেলিজেন্ট প্ৰাণী আছে সেই বিধি হৈছে মানুহ মানুহ হিউম্যান বিইং সবতকে ইন্টেলিজেন্ট আৰু সবতকে ডেঞ্জাৰাছ এই পৃথিৱীত যিমানবিলাক জীৱকুল আছে যিমানবিলাক জীৱ আছে লক্ষ লক্ষ কোটি কোটি জীৱ আছে প্ৰত্যেককে ডমিনেণ্ট কৰি ৰাখিছে কোনে মানুহে ডমিনেণ্ট কৰি ৰাখিছে আমি ডমিনেণ্ট কৰি ৰাখিছোঁ মই ডমিনেণ্ট কৰিছোঁ কিয় পৃথিৱীৰ ভাৰসাম্য হেৰুৱাই দিছোঁ জীৱ জন্তু গছ গছনি প্ৰত্যেককে মানুহে ডমিনেণ্ট কৰিছে আজি মন গ'লেই গছ গছনি কাটি দিব আজি মন গ'লেই জীৱ এটা মাৰি দিব এই পৃথিৱীত প্ৰত্যেক দিনা আপুনি যদি চাই কিমানটা জীৱ হত্যা কৰে মানুহে কিমান জীৱ লাখ লাখ কোটি কোটি জীৱ হত্যা হয় এই পৃথিৱীত প্ৰত্যেক দিনাখনে প্ৰতিদিনে আমি কৰি আছোঁ নিজেই কিমানটা জীৱৰ সৃষ্টি কৰিছোঁ আমি যাৰ ফলত পৃথিৱীত ভাৰসাম্য হেৰুৱাই পেলাইছে আৰু নানা ধৰণৰ বেমাৰ আজাৰৰ সৃষ্টি হ'বলৈ আছে নোহোৱা নোহোৱা বেমাৰৰ সৃষ্টি হ'ল জীয়াই থাকিম নাই এতিয়া ঠিক নাই ভিডিঅ' বনাই আছোঁ কিন্তু কৰোণা যদি কৰোণাই হওক বা বেলেগ বেলেগ বেমাৰ হ'বলৈও সৃষ্টি হ'বলৈও কোনো কথা নাই হৈ যাবও পাৰে কোন জীয়াই থাকিব কোন মৃত্যু হ'ব কোনেও নাজানে সেইটো কাৰণে সেইবাবে যিমানকেইদিন জীয়াই থাকক ভালদৰে জীয়াই থাকক ভালদৰে আমি জীয়াই থাকিবলৈ চেষ্টা কৰোঁ যাতে অলপ ভাল কাম কৰিবলৈ আমি চেষ্টা কৰোঁ আহক সকলোৱে।